वेलकम बैक तुम्हारे नवम श्रेणी भूगोलर 4 নম্বৰ অধ্যায় অসমৰ ভূগোল মই তোমালোকক ক্লাস দি আছো তোমালোকৰ প্ৰথম ক্লাস ইতিমধ্যে দিয়া আছে আজি তোমালোকৰ শেষৰ ক্লাস এটো চেপ্টাৰৰ শেষৰ ক্লাস আজিৰ ক্লাসটো তোমালোকৰ যথেষ্ট গুৰুত্বপূৰ্ণ আছে ক্লাসটো যথেষ্ট ভাল হৈছে তোমালোকৰ পৰা চাবা অসমৰ ভূগোলৰ ইতিমধ্যে যিকেইটা আলোচনা কৰা হৈছে আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকা আলোচনা কৰা হৈছে বৰাক উপত্যকা কাৰ্বি আৰু বৰাইলৰ দক্ষিণত পাৰ্বত্য এই ভূপ্ৰকৃতি অঞ্চলসমূহ আমাৰ আলোচনা কৰা হৈছে যে ব্ৰহ্মপুত্ৰৰ 4টা ভাগ আছে মেপৰ সহায়ত তোমালোকক বুজোৱা হৈছে তোমালোকে নিশ্চয় জানা উত্তৰৰ পাদদেশ অঞ্চল উত্তৰ আৰু দক্ষিণ পাৰৰ সমভূমি প্লাৱনভূমি দক্ষিণৰ পাদদেশ এইকেইটা তোমালোকক বুজোৱা হৈছে গতিকে আজি তোমালোকক বুজাম যে অসম ভৌগোলিকভাৱে মৌচুমী জলবায়ু নহয় কেইটামান তোমালোকক টিপছ দিম আৰু এইকেইটা তোমালোকে মনত কৰিবা আৰু যিসকলৰ সময়ৰ অভাৱ সেইসকলক অনুগ্ৰহ কৰি কৈছে তোমালোকে ভিডিঅ' নাচাবা যিসকলৰ সময়ৰ অভাৱ যিসকলে সময় দিব পৰা ভিডিঅ'টোৰ কাৰণে তেনে সেইসকলেহে আজিৰ এই ক্লাছটো চাবা কিছুমানে আহি ফটোতকৈ গুচি যায় সেইবিলাকৰ ধৈৰ্য নাই গতিকে সেইবিলাকৰ কোনো তেওঁলোকে ভাল নাপাব আৰু যিবিলাকৰ ধৈৰ্য আছে অলপ পঢ়িবলৈ অলপ জানিবলৈ কিবা বুজিবলৈ ধৈৰ্য আছে সিহঁতেহে বুজিব পাৰিব সো অসম ভৌগোলিকভাৱে মৌচুমী জলবায়ুৰ অন্তৰ্গত অসম ভৌগোলিকভাৱে মানে অসমৰ যি মেপ আছে ধৰল সাপোজ এইটো অসমৰ মেপ এই অসমৰ মেপটো যেটো ভৌগোলিক মানে যেটো মেপ মানে হেতু হৈছে ভৌগোলিকভাৱে কি আছে ইয়াৰ ওপৰত কি মৌচুমী জলবায়ু যায় তোমালোকে জানা অসমৰ দুটা মৌচুমী জলবায়ুৰ প্ৰভাৱ পৰে এটা হৈছে দক্ষিণ পশ্চিম মৌচুমী জলবায়ু আৰু এটা আছে উত্তৰ পূব মৌচুমী জলবায়ু দক্ষিণ পশ্চিম যেটো মৌচুমী জলবায়ু হেতু বংগোপসাগৰৰ পৰা আমাৰ অসমলৈ আহে আৰু যেটো উত্তৰ পূব যেটো মৌচুমী বতাহ হেতু চীনৰ হিমালয়ৰ পৰা আমাৰ অসমৰ মাজৰে আহে এটা হল সিজনটো কেনেকুৱা যে গৰমৰ দিনত আমাৰ এতিয়া গৰমৰ দিনত কি হয় আমাৰ দক্ষিণ পশ্চিম মৌচুমী বতাহ বলে যে সেইভাবে অসমত বানপানী হয় আনহাতে মানে সাগৰৰ যিবিলাক জলীয় বাষ্প বা যিবিলাক মেঘ আছে সেইবোৰ কি হয় আমাৰ অসমৰ ফালে আহে আৰু হিমালয়ৰ ঠাল ঠেঙুলিত লাগি সেইবিলাক বৰষুণ দিবলৈ আৰম্ভ কৰে সেইকাৰণে অসমত কি আটাইতকৈ দক্ষিণ পশ্চিম মৌচুমী জলবায়ুৰ বাবে কি হয় অসমত বানপানীৰ সৃষ্টি হয় আৰু অসমত উত্তৰ পূব জলবায়ু কি যেতিয়া ঠাণ্ডাৰ দিনত উত্তৰ পূব জলবায়ু আমাৰ আহে হিমালয়ৰ পৰা সেই বতাহবোৰ আমাৰ অসমৰ ফাললৈ নামি আহে গতিকে এই দুটা জলবায়ুৰ অন্তৰ্গত অসম ভৌগোলিকভাৱে মৌচুমী জলবায়ু এই দুয়োটা মৌচুমী জলবায়ুৰ অন্তৰ্গত হৈছে অসম হেতুই কোৱা হৈছে আৰু অসমত গ্ৰীষ্মকালৰ বৰষুণ প্ৰধানকৈ মৌচুমী বতাহৰ বাবে হয় আৰু যেটো কলো যে গ্ৰীষ্মকালত দক্ষিণ পশ্চিম মৌচুমী বতাহ বলে আৰু সেই কাৰণে কি হয় অসমত বৰষুণ হয় আৰু বৰষুণৰ ফলত কি হয় বানপানী সৃষ্টি কৰে গড় হিচাপে বায়ুমণ্ডলৰ উষ্ণতা শীতকালত 7 ডিগ্ৰী সেন্টিগ্ৰেড আৰু গৰমৰ দিনত 35 ডিগ্ৰী সেন্টিগ্ৰেড হয় এটাও তোমালোকে মনত ৰাখিবা আমাৰ গৰমৰ দিনত জুন জুলাই আগষ্ট মাহত সেইবিলাক কি হয় 35 ডিগ্ৰী হয় আৰু কি হয় আৰু ঠাণ্ডাৰ দিনত নৱেম্বৰ ডিসেম্বৰত কি হয় 7 ডিগ্ৰী সেন্টিগ্ৰেড হয় শীতকালত ঠাণ্ডাৰ দিনত 7 ডিগ্ৰী তো এটো এভাৰেজ হিচাপে ক্যালকুলেশন কৰিছে এটো নহয় যে আমাৰ হয় এটো নহয় এভাৰেজ ঠাণ্ডাৰ দিনত 7 ডিগ্ৰী আৰু গৰমৰ দিনত 35 ডিগ্ৰী এটো এভাৰেজ অল আসামত গোটেই অসম ৰাজ্যখনত গড় হিচাপে প্ৰায় 200 সেন্টিমিটাৰ বৰষুণ হয় অসমত মুঠ বৰষুণ হয় এভাৰেজত 200 সেন্টিমিটাৰ গোটেই বছৰ জুৰি 200 সেন্টিমিটাৰ হয় কেতিয়াবা আমাৰ গৰমৰ দিনত ইয়াৰ যথেষ্ট 250 এনেকুৱা হয় আৰু ঠাণ্ডাৰ দিনত ইয়াৰ পৰিমাণ কমে আৰু গড়ে কিমান থাকে 200 সেন্টিমিটাৰ মান অসমত বৰষুণ হয় অসমৰ বছৰি মুঠ বৰষুণৰ প্ৰায় 70% বৰষুণ মৌচুমী কালত হয় আমাৰ যে দক্ষিণ পশ্চিম মৌচুমী বতাহৰ যেটো সিজন আৰু হেতু সিজনত 70% বৃষ্টি বৰষুণ আমাৰ 70% বৰষুণ এই আমাৰ জুন জুলাই আগষ্ট সেইবিলাক মাহত হয় 70% এটো তোমালোকে মনত ৰাখিবা নেক্সট পেজলৈ গৈছো আমি জলবায়ু আৰু মাটিৰ গুণাগুণৰ ভিত্তি কৰি অসমৰ মাটিক 4টা ভাগত ভাগ কৰা হৈছে অসমৰ স্থানভেদে আৰু জলবায়ু ভেদে অসমৰ মাটি 4টা ভাগত ভাগ কৰা হৈছে আৰু এই 4টা ভাগত এটা ভাগ হৈছে পলসুৱা মাটি বা মৃত্তিকা বুলিও কোৱা হয় কিতাপত মৃত্তিকা বুলি আছে গতিকে তোমালোকে মাটি বুলিও ক'লে কোনো অসুবিধা নহয় অসমৰ মাটি প্ৰধান 4টা ভাগ হৈছে এটা নম্বৰ হৈছে পলসুৱা মাটি পলসুৱা মানে আমাৰ যেটো হাৰুৱা মাটি যথেষ্ট হাৰুৱা খেতিবাতিৰ বাবে যথেষ্ট ভাল সাধাৰণতে এই মাটিসমূহ
ব্ৰহ্মপুত্ৰ পাৰ, ব্ৰহ্মপুত্ৰৰ দাঁতিকাষৰীয়া অঞ্চল বা ব্ৰহ্মপুত্ৰৰ চৰ চাপৰি অঞ্চল এইবিলাক ঠাইত পলসুৱা মাটি থকা দেখা যায়। গিৰিপথ মাটি, গিৰিপথ মাটি সাধাৰণতে হিমালয়ৰ দাঁতিকাষৰীয়া অঞ্চলত এই গিৰিপথ মাটি পোৱা যায়। আৰু আনটো হৈছে পাহাৰীয়া মাটি, পাহাৰত যিটো ৰঙা মাটি পোৱা যায় সেইটো হৈছে পাহাৰীয়া মাটি। আৰু হৈছে কংকৰ মাটি, কংকৰ মানে এই মাটিৰ বৰণ কলা মাটি। সাধাৰণতে কাৰ্বি আংলং, ডিফু, উত্তৰ কাছাৰ এইবিলাক জিলাত এই কংকৰ মাটি পোৱা যায়, কলা মাটি। ইহঁতৰ ৰং কলা। পাহাৰীয়া মাটিৰ ৰং নিশ্চয় জানা তোমালোকে ৰঙা। আৰু এইটোতো পলসুৱা মাটি আৰু এইটো হৈছে গিৰিপথ মাটি। গিৰিপথ মানে গিৰিপথ মাটি তোমাৰ এনেকুৱা মাটি যিটো গেদিয় নহয়, ডাইৰেক্ট গেদিয়ৰ নিচিনা তেনেকুৱা এটা মাটি তোমালোকে নিশ্চয় ধৰিব পাৰিছা। গতিকে এই চাৰিটা ভাগত অসমৰ মাটিসমূহ ভাগ কৰিব পাৰি। তাৰপিছত আহিল অসমৰ অৰণ্য। অসমৰ হাবিবন বহুতো অসমত হাবিবন আছে। অসমক লেণ্ড অফ জাংগলছ বুলিও কোৱা হৈছিল, লেণ্ড অফ জাংগলছ বুলিও কোৱা হৈছিল। অসমক জংঘলৰ ৰাজ্য বুলিও আগতে কোৱা হৈছিল, কিন্তু আজিকালি জংঘল যথেষ্ট পৰিমাণে কমি গৈছে। হাবিবন কাটি মানুহে তলডিং কৰি দিছে। গতিকে অসম অৰণ্যক 5টা ভাগত আৰু এই গছ গছনি বা এই অৰণ্যসমূহ 5টা ভাগত ভাগ কৰিছে। 5 মনত ৰাখিবা। ক্ৰান্তীয় চিৰসেউজীয়া অৰণ্য, চিৰসেউজীয়া এই শব্দকেইটা মনত ৰাখিবা। চিৰসেউজীয়া এভাৰগ্ৰীণ, একদম গ্ৰীণ। তাৰপিছত আছে ক্ৰান্তীয় অৰ্ধ চিৰসেউজীয়া, সেইটো অৰ্ধ চিৰসেউজীয়া, অৰ্ধ চিৰসেউজীয়া। তাৰপিছত আছে তোমাৰ আৰ্ধ পৰ্ণপাতী। পৰ্ণপাতী মানে ডাঙৰ ডাঙৰ পাত, যেনেকুৱা চেগুন, শাল এইবিলাক হৈছে পৰ্ণপাতী উদ্ভিদ। ইহঁতৰ পাতবোৰ যথেষ্ট ডাঙৰ। আৰু আনটো হৈছে নৈপৰীয়া অৰণ্য। নৈপৰীয়া অৰণ্য যিবিলাক সাধাৰণতে নৈৰ পাৰত যিবিলাক অৰণ্য দেখা যায় সেইবিলাক হৈছে নৈপৰীয়া অৰণ্য। ক্ৰান্তীয় আৰু শুষ্ক পৰ্ণপাতী উদ্ভিদ। গতিকে এই 5টা ভাগত ভাগ কৰা হয়, চিৰসেউজীয়া, অৰ্ধ চিৰসেউজীয়া, তাৰপিছত পৰ্ণপাতী, নৈপৰীয়া আৰু শুষ্ক পৰ্ণপাতী। গতিকে এই 5 ভাগত অসমৰ অৰণ্যসমূহক ভাগ কৰা হৈছে, বা এই 5 ধৰণৰ অৰণ্য অসমত পোৱা যায়। এতিয়া আহিল অসমত মুঠতে 5খন ৰাষ্ট্ৰীয় উদ্যান আছে আৰু 18খন অভয়াৰণ্য আছে। তোমালোকে জানা অসমখনত বহুতো ৰাষ্ট্ৰীয় উদ্যান, 5খন ৰাষ্ট্ৰীয় উদ্যান আৰু বহু অভয়াৰণ্য 18টা, আৰু বিভিন্ন বন পশু পক্ষীৰ আশ্ৰয়স্থল সেইবিলাক আছে। পবিতৰা পক্ষী অভয়াৰণ্য এনেকুৱা আছে বহুত। গতিকে এই হিচাপে অসমত 5টা ৰাষ্ট্ৰীয় উদ্যান আছে। আৰু এই ৰাষ্ট্ৰীয় উদ্যানসমূহত কি কৰা হয়, জীৱ জন্তুসমূহ ৰখা হয়। জীৱ জন্তুৰ লগতে গছ গছনি, প্ৰাকৃতিক পৰিৱেশৰে ভৰপূৰ এই ৰাষ্ট্ৰীয় উদ্যানসমূহ। আৰু এই ৰাষ্ট্ৰীয় উদ্যানসমূহ অসমৰ জিলাত আছে, বিভিন্ন জিলাত আছে। তোমালোকে জিলাবোৰ আৰু ইয়াৰ মেপ চাবা, কাৰণ ইয়াৰ মেপ অসমৰ 5খন ৰাষ্ট্ৰীয় উদ্যান এইবিলাক অসম মেট্ৰিকত তোমালোকৰ আহে, যেতিয়া তোমালোকে 10ম শ্ৰেণী পাবা তেতিয়া এইবিলাক আহে। গতিকে প্ৰথম হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। তোমালোকে জানা এইটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, এইটো কি এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত নিশ্চয়। তাৰপিছত মানাহ ৰাষ্ট্ৰীয় উদ্যান, সেইটো তোমালোকে জানা বাঘ, ৰয়েল বেংগল টাইগাৰৰ কাৰণে বিখ্যাত, বাঘৰ কাৰণে বিখ্যাত। নামেৰি ৰাষ্ট্ৰীয় উদ্যান, গছ গছনি আছে। চিৰাং ৰাষ্ট্ৰীয় উদ্যান, যথেষ্ট গছ গছনি আছে। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, এইবিলাকত দেশ বিদেশী বিভিন্ন পৰ্যটক অসমলৈ আহে। গতিকে ৰাষ্ট্ৰীয় উদ্যানকেইটা যদি তোমালোকৰ মনত নাই, এইকেইটা মুখস্থ ৰাখিবা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, মানাহ ৰাষ্ট্ৰীয় উদ্যান, নামেৰি ৰাষ্ট্ৰীয় উদ্যান, চিৰাং ৰাষ্ট্ৰীয় উদ্যান আৰু ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। আৰু অভয়াৰণ্য কেইখন আছে এইকেইখন 18 কেইখন চাই ল'বা। অভয়াৰণ্যকেইখন জানি থবা, কিন্তু পৰীক্ষাত সচৰাচৰ নাহে, কিন্তু ৰাষ্ট্ৰীয় উদ্যানকেইটাৰ যথেষ্ট গুৰুত্বপূৰ্ণ আছে। গতিকে আশা কৰোঁ তোমালোকে এইকেইটা মনত ৰাখিবা। আকৌ এবাৰ কৈছোঁ, অসমৰ অৰণ্যক 5 ভাগত ভাগ কৰা হয়। অসমত মুঠ 5খন ৰাষ্ট্ৰীয় উদ্যান আছে, হয়নে? অসমত দুবিধ মৌচুমী বতাহ পোৱা যায়, দক্ষিণ পশ্চিম আৰু উত্তৰ পূব মৌচুমী বতাহ। আৰু কি আছে আমাৰ, আৰু অসমৰ মাটিক 4টা ভাগত ভাগ কৰা হৈছে। গতিকে আজিৰ ভিডিঅ'টোত আমি ইমানখিনি শিকিলোঁ। তোমালোকে যদি ভিডিঅ'টো বুজি পাইছা তেনেহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা। আৰু তোমালোকৰ যদি স্কুলৰ গ্ৰুপ আছে সেই গ্ৰুপত তোমালোকৰ এই ভিডিঅ'বোৰ
লিংক শ্বেয়াৰ কৰিবা। চ' থেংক ইউ।